QR Codeৰ নামত প্ৰবঞ্চনাৰ জাল নামনি অসমত সক্ৰিয় প্ৰবঞ্চক চক্ৰ অভয়পুৰী দোকানীক প্ৰবঞ্চনা হয় ধনৰ অনলাইন লেনদেনৰ বাবে প্ৰয়োজনীয় QR Codeৰ নামত নামনি অসমত সক্ৰিয় হৈছে প্ৰবঞ্চকৰ এটা চক্ৰ পোহৰলৈ আহিছে চাঞ্চল্যকৰ তথ্য বঙাইগাঁও জিলাৰ অভয়াপুৰীৰ হীৰাপাৰাত বনমালী দাস নামৰ এজন লোকৰ এখন দোকান আছে অনলাইন যোগে ধনৰ লেনদেনৰ বাবে প্ৰয়োজন হ'ল QR Codeৰ QR Codeৰ কামটো কৰি দিয়াৰ বাবে বনমালী দাসে দায়িত্ব দিলে ৰাকিবুল হক নামৰ এজন যুৱকক দায়িত্ব দিয়াৰ কিছুদিন পিছত QR Code আহিল কিন্তু QR Codeৰ জৰিয়তে লেনদেনত প্ৰবঞ্চনা বনমালী দাসৰ ধন সোমাই ৰাকিবুল হকৰ একাউণ্টত কোনো এজন গ্ৰাহকে বনমালী দাসৰ QR Codeৰ জৰিয়তে ধনৰ লেনদেন কৰিলে ধন সোমাই গৈ ৰাকিবুল হক নামৰ QR Codeৰ কাম কৰি দিয়া যুৱকজনৰ একাউণ্টত বনমালী দাসে অতি কৌশলেৰে মাতি আনি তিনিজনকৈ যুৱকক গতালে অভয়াপুৰী আৰক্ষী তিনি প্ৰবঞ্চক ৰাকিবুল ৰফিকুল আৰু জাহাংগীৰ কৰায়ত্ত AS19J9246 নম্বৰৰ এখন মটৰ চাইকেলো জব্দ শুনক ভুক্তভোগী বনমালী দাসৰ মুখেৰে মোক এটা বাৰকোড লাগে বাৰকোডটো ৰকিবুল হুছেইনক মই ফোন কৰি মাতি আনিলোঁ মই বাৰকোড দিম বুলি ক'লে দহ দিন ভিতৰত তোমাৰ বাৰকোড আহি যাব এতিয়া দহ দিন যাৰ বাবে 12-13 দিন পিছত বাৰকোডটো আহিছে বাৰকোডটো মই ই কৰি মাৰোঁ মোবাইল মাৰি চাওঁ যে মোৰ বাৰকোড নহয় ৰকিবুল হকৰ বাৰকোড এইটো তেতিয়া মোৰ মাথাটো চক্ৰ মাৰিলে আৰে মোৰ কাগজ পত্ৰ দিছে ৰকিবুল নামটো কেনেকৈ হ'ল সি ৰাতি ভয় খাল ছুইচটো বন্ধ কৰি দিলাক এতিয়া মই থানাৰ আশ্ৰয় ল'লোঁ আৰু শুনক প্ৰবঞ্চনাত অভিযুক্ত যুৱকে কি কয় কি কৰিছে কিন্তু আমি তেওঁৰ লগত আহিছো গতিকে তেওঁৰ কাৰণে আপুনি কি কৰিছে মানে কিয়ৰ কেট এটা বনাই আপোনাৰ নাম কি ৰাকিবুল হক মুঠতে সাৱধান QR Code আহৰণৰ নামত ভৰি নিদিব প্ৰবঞ্চকৰ জালত অভয়পুৰীৰ পৰা কিশোৰ কুমাৰ দাসৰ ৰিপৰ্ট দ্য নিউজ প্লাছ